Hey guys, welcome to my YouTube channel. Aaj ek eteman product apnalukor hoite unboxing korim aru ekita dekhiso na hoy Nykaa aru Flipkart or pora onak eteman product. Gotike bolok unboxing koru. Prothomte chau etut no ki ahise. Ahokson etu unboxing koru. Aru etu ahise ekdom Nykaa or pora. Nykaa order disilu aru au iman ta. Oh my god. এইটো হল এটা কি বাৰু এইটো হল এটা শাইনিং স্প্রে হেয়ার আৰু চুলিখিনি শাইনিং কৰি ৰাখিব এই স্প্রেটো আৰু এইটো মই অকমান মাৰি চাও হা ৱাও স্মেলটো ইমান ধুনিয়া আৰু এইটো বাৰু কেতিয়া লগাব লাগে যেতিয়া চুলিখিনি শাইনিং নাইকিয়া হৈ যায় যেতিয়া চুলিখিনি ড্রাই ফ্রিজি লাগে তেতিয়া এটো ইউজ কৰিব লাগে আৰু এটোৰ দাম হল 1000 তাৰপৰা এটা নেক্সট চাও হক নেক্সট টু নাইকাৰ পৰানো কি আহিলে আৰু এটো এটা হেয়ার স্প্রে হয় আৰু এটো টাফট হেয়ার স্প্রে আৰু মানে এটো হল এটা হোল্ডিং স্প্রে হয় মানে চুলিখিনি হোল্ড কৰি ৰাখিব জেনেকৈ আপোনালোকে হেয়ার ষ্টাইলটো বনাব তেনেকৈ হেয়ার ষ্টাইলটো ৰাখিব এটোৱে আৰু আগৰটো জাস্ট শাইনিং কৰে আৰু এটোৱে হোল করে আর দুটা কাম বেলেক বেলেক তারপর আহি গেল তিয়া নেক্সট টু ওপেনিং করু আর নেক্সট টু নো কি আহিছে সাউসুন আহক ইয়াত নো কি আহিলে আর এটু মই অর্ডার দিছিল ফ্লিপকার্টৰ পৰা আর ওয়াও ইয়াত আহিছে এডাল দেখিছেন হয় একদম নেকলেসৰ সেট এজোৰ আহিছে আর ইমান ধুনিয়া এটা হেভি নেকলেসৰ সেট আর বহুত কম মূল্যতে পাইছো আর মই প্রোডাক্টসখিনিৰ ডেসক্রিপশনত ডিটেইলসখিনি দি দিম বাই কৰিব বিচাৰিলে কৰিব পাৰিব আৰু এইযোৰ ইয়াৰৰিংছ দেখিছে ইমান ধুনীয়া লাগিছে চাদৰ মেখেলাৰ লগতো সাজিব শাড়ী হওক কুৰ্তি হওক সকলোৰ লগত মেচিং কৰিব লগতে আহিছে এডাল মাংটিক্কা আৰু একদম একেই আহিছে দেখিছে নহয় নেকলেচৰ লগতো চেম কাণফুলি আৰু টিকলি একদম একেই আহিছে আৰু ইমান ধুনীয়া লাগিছে আৰু ভাল লাগিছেনে জনাবচোন তাৰপিছতে নেকলেচটো একদম একেলগতে বোলো লগাই দেখাই দিওঁ অকণমান ওপৰতে দেখিছে নহয় ইমান ধুনীয়া এটা ছেট আহিছে মই বহুত বেছি হেপি সকলোবোৰ প্ৰডাক্টছৰ লিংকসমূহ মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চেক কৰিব আৰু এইটো আহিলে এটা মেৰুন কালাৰ কোট মানে একদম গৰম কাপোৰৰ কোট নহয় ব্লেজাৰ টাইপৰ হয় আৰু মানে এইটো এনেকৈ ইনাৰ বা হাইনেকৰ ওপৰত পিন্ধিব পাৰে আৰু মই আপোনালোকক পিন্ধি দেখুৱাম এতিয়া আপোনালোকে ৱেইট কৰক মই এইটো দেখুৱাই আছোঁ জাষ্ট ৱেইট আৰু এইটো দেখিলে নহয় মই হাইনেকৰ ওপৰত পিন্ধিছোঁ আৰু ইমান ধুনীয়া লাগিছে এইটো আৰু মানে কি এইটো একদম গৰম কাপোৰ নহয় আৰু মানে পাতলা কাপোৰৰ হয় আৰু এনেকৈ বুটাম আছে আৰু জেপো আছে বহুত ধুনীয়া এটা লুকচ আহিছে আৰু আপোনালোকে যদি বাই কৰিব বিচাৰে তেন্তে কৰিব পাৰে তেন্তে আজিলৈ মানে বাই বাই টেক কেয়াৰ